দিয়া নাই? কেইটা বজাত পালেগে? যাওঁতে কিবা অসুবিধা হৈছিলে নি? কিবা কথা বতৰা সুধি গৈছে নেকি? ভালকে নিছে নাই? কিহৰ কাৰণে নিলে সেইটো কথা কৈছে নাই? ইয়াততো লোকেল থানাততো জামিন হৈছিলে ন, তেনেকৈ আকৌ পটককৈ মানুহ এজনক উঠাই নিব পাৰে নেকি? কোনটো কোৰ্টত নিব এতিয়া? কোনটো কেছৰ কাৰণে নিছে আপোনাক সিহঁতি কৈছে নি? নগেন্যক কেছটো, নগেন্যক কেছটোতো ইতিমধ্যেতো জেল হৈ দোষী সাব্যস্ত কৰি 14 বছৰ জেল হ'ল ন? জেল হোৱাৰ পাছততো আইনে একো প্ৰমাণ নাপাই পেলাইনি এৰি দিলে। এৰি দিয়াৰ পাছত কিয় মানুহজনক উঠাই নিব তেনেকৈ? সেইটোতো জেল হৈ গৈছে। নজনীয়া দল আহিছিলে 10টামান বজাত, তেখেতক ঢেকিয়ালিলৈ লৈ গৈছে। চি বি আই পাতিয়ে আহিছোঁ আমি, কলকাতাৰ পৰা আহিছোঁ কৈছে। কি কাৰণত আহিছিলে তেওঁলোক তেতিয়ালৈকে গম পোৱা নাই কি কাৰণত আহিছে। তেখেতকহে কথা বতৰা সুধিছে আৰু বহুৱাই লৈছে। সুধি মেলি পিছত থানালৈ লৈ গৈছে। মই মানে 4টামান বজাতহে গম পাইছোঁ। ইয়াত কোৱা নাই, এতিয়া আজি ৰাতিপুৱাহে গম পাইছোঁ। তেখেতে ফোন কৰিছিলে অলপ আগত, ফোনত কৈছে মই তেখেতলোকে সুধিছে আপুনি সুধিছিলে নেকি তেখেতলোকক আপোনাকনো কি কাৰণে উঠাই নিছে তেনেকৈ বুলি কৈছোঁ। তেখেতে বোলে কৈছে তেতিয়া বোলে সেই নগেন্যক কেছটো কাৰণে। 6 নম্বৰত আপোনালোকে যোৱা কথাও আছিলে, ক'লৈ যোৱা কথা আছে? আমি 6 নম্বৰলৈ দেলহি কোৰ্টলৈ, সুপ্ৰিম কোৰ্টলৈ যোৱা কথা আছিলে। ইতিমধ্যে আমাক সুপ্ৰিম কোৰ্টৰ পৰা 6 নৱেম্বৰত হাজিৰ হ'বলৈ কাগজ দিছে। সেই অনুপাতে আমি 6 নৱেম্বৰলৈ যাবলৈ, সুপ্ৰিম কোৰ্টলৈ যাবলৈ ইতিমধ্যে যা যোগাৰ সকলো হ'ল। তাৰ আগতেই কালি উঠাই নিছে পটককৈ। কি ভাবিছে তেওঁ, কিয় উঠাই নিছে, কি ভাবিছে, সেইবিলাক কথা এতিয়ালৈকে একো গম পোৱা নাই। এইটো চেনেলৰ জৰিয়তে মই মহামান্য আদালততে অনুৰোধ কৰিছোঁ, প্ৰাৰ্থনা কৰিছোঁ যাতে সুবিচাৰ কৰে আৰু এই পৰিয়ালটিৰ মুখলৈ চায় তেখেতক। তেওঁ 10 বছৰ কাৰাদণ্ড হৈছিলে? হয়, তেখেত 10 বছৰ জেলো খালে এইটো বিষয়তে, নগেন্যকৰ বিষয়তে জেলো হ'ল। জেল হোৱাৰ পাছতো আহি এতিয়া আজি 9-10 বছৰে তেখেতে সাধাৰণ জীৱন যাপন কৰি হাজিৰা কৰি তেনেকৈ খেতি বাতি কৰি পিনি খাই আছে। তাৰপিছতো এতিয়া মানসিকভাৱে শাৰীৰিকভাৱে অত্যাচাৰ কৰাৰ নিচিনা হৈছে। আমি আৰ্থিকভাৱে ইমান আজি গুৱাহাটীলৈ লৈ গ'ল, পটককৈ গুৱাহাটীলৈ লৈ গ'ল। আমিতো এই অকণমানিজনীয়ে মইহে আছোঁ, আমি ছোৱালী মাইকী মানুহ দুজনী কেনেকৈ পটককৈ যাওঁ? আৰ্থিক অৱস্থা আমাৰ একেবাৰে বেয়া, টকা পইচাটো লাগিব ন। সেইটো কাৰণে মই মহামান্য আদালতৰ অনুৰোধ জনাইছোঁ এই পৰিয়ালটো মুখলৈ চাই তেখেতে যাতে সুবিচাৰ এটা আমাক দিয়ে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।